হাজুত সেকেন্ড হ্যান্ড বাইকর এখন শোরুম কি বাইক লাগিব আপনার যে কোম্পানির বাইক লাগে তাকে পাব খাড়ি খাড়িকৈ সজাই থোৱা হৈছে বিভিন্ন কোম্পানির লোভনীয় বাইক দামির প্রায় কম দামি লৈ সকলো পাব মাত্র আপনার নথিপত্র দিলেই হল তার বাবে এটকাও দিব না লাগে আপনার যদি বাইকখন হেরাইছে তেনেহলে এপাক হাজু থানালৈ আহক আসলতে এয়া কোনো শোরুম নহয় বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বাইকহে সজাই থোৱা হৈছে ধৰিছে 11টা চোৰ জব্দ কৰিছে 14খন বাইক তিনিদিন পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল সাদ্দাম হুছেইন সাবিৰ আলী অজিত সরকার দীপু সরকার জেহেরুল আলী আৰু ধন আলীক চোৰকেইটাৰ পৰা জব্দ কৰিছিল 12খন চুৰি বাইক মাত্ৰ দুদিনো নহল এবাৰ জালত পৰিল আন 4টা চোৰ লাচিত বসুমতাৰী নীলচান আলী হামেদ আলী আৰু জাহিদুল নামৰ চোৰটোক গ্ৰেপ্তাৰ কৰিলে হাজু আৰক্ষীয়ে উদ্ধাৰ কৰে দুখন চুৰি বাইক একাংশ লোকৰ কষ্টোপাৰ্জিত ধনেৰে ক্ৰয় কৰা বাইক চুৰি কৰি বিভিন্ন স্থানত বিক্ৰী কৰিছিল চক্ৰটোৱে আৰক্ষীয়ে একেটা চোৰক ধৰিলে যদিও মাষ্টাৰ মাইণ্ড এতিয়াও জালত পৰা নাই আপোনাৰ যদি বাইক চুৰি হৈছে তেনেহলে নথিপত্ৰ লৈ হাজু থানালৈ যাওক আছে যদি আপোনাৰ চুৰি হোৱা বাইকখন লৈ আহিব পাৰিব আপুনি ঘৰলৈ হাজুৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাজুত সেকেন্ড হ্যান্ড বাইকৰ এখন শ্ব'ৰুম কি বাইক লাগিব আপোনাক যি কোম্পানীৰে বাইক লাগে তাকে পাব খাড়ী খাড়ীকৈ সজাই থোৱা হৈছে বিভিন্ন কোম্পানীৰ লোভনীয় বাইক দামীৰ পৰা কম দামি লৈ সকলো পাব মাত্ৰ আপোনাৰ নথিপত্ৰ দিলেই হল তাৰ বাবে এটকাও দিব নালাগে আপোনাৰ যদি বাইকখন হেৰাইছে তেনেহলে এপাক হাজু থানালৈ আহক আচলতে এয়া কোনো শ্ব'ৰুম নহয় বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বাইকহে সজাই থোৱা হৈছে ধৰিছে 11টা চোৰ জব্দ কৰিছে 14খন বাইক তিনিদিন পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল সাদ্দাম হুছেইন সাবিৰ আলী অজিত সরকার দীপু সরকার জেহেরুল আলী আৰু ধন আলীক চোৰকেইটাৰ পৰা জব্দ কৰিছিল 12খন চুৰি বাইক মাত্ৰ দুদিনো নহল এইবাৰ জালত পৰিল আন 4টা চোৰ লাচিত বসুমতাৰী নীলচান আলী হামেদ আলী আৰু জাহিদুল নামৰ চোৰটোক গ্ৰেপ্তাৰ কৰিলে হাজু আৰক্ষীয়ে উদ্ধাৰ কৰে দুখন চুৰি বাইক একাংশ লোকৰ কষ্টোপাৰ্জিত ধনেৰে ক্ৰয় কৰা বাইক চুৰি কৰি বিভিন্ন স্থানত বিক্ৰী কৰিছিল চক্ৰটোৱে আৰক্ষীয়ে একেটা চোৰক ধৰিলে যদিও মাষ্টাৰ মাইণ্ড এতিয়াও জালত পৰা নাই আপোনাৰ যদি বাইক চুৰি হৈছে তেনেহলে নথিপত্ৰ লৈ হাজু থানালৈ যাওক আছে যদি আপোনাৰ চুৰি হোৱা বাইকখন লৈ আহিব পাৰিব আপুনি ঘৰলৈ হাজুৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট